মুসলিম বিবাহ আইন বাতিলক লৈ তোলপার রাজ্য। গতিকে বিরোধী দলপতিগৰাকীয়ে যিটো কৈছে যে হিলিং প্ৰেক্টিছৰ জৰিয়তে আমি ইউ চি চি আনিব খুজিছোঁ পিছ দুৱাৰেদি, আমি ইউ চি চিটো ফ্ৰণ্ট দুৱাৰেদি আনিম, আমি কিয় পিছ দুৱাৰেদি আনিম? চৰকাৰ নাচুৰবান্দা, বিৰোধীৰ তৰ্ক বিতৰ্ক। বলপূৰ্বকভাৱে ইউনিফৰ্ম চিভিল কোডখন যাতে আহে তাৰ বাবে বিভিন্ন ধৰণৰ যিবিলাক স্পেচিয়েল প্ৰভিজন আছিলে সেইখিনি ইয়াত ৰিপিলিং কৰিব বিচাৰিছে আৰু ইয়াক আমি আজি প্ৰতিবাদ কৰি দহ মিনিটৰ বাবে সদন ত্যাগ কৰি ওলাই আহিছোঁ। ইয়াৰ মাজতে করিমগঞ্জত ঘটিল এটা আশ্চর্যকর ঘটনা। সনাতন সংস্কৃতির প্রতি আকৃষ্ট মুসলমান যুবতী ইসলাম ধর্ম ত্যাগ করে গ্রহণ করিলে সনাতন ধর্ম, নাম সলনি করে আমিনা বেগম হলগৈ অনিমা ছন্দ। বিশ্বজিৎ ছন্দ নামৰ যুবকৰ লগত বিবাহ পাশত আবদ্ধ হল আমিনা। আইনী প্রক্রিয়ার আমিনা বেগমে ললে সনাতন হিন্দু ধর্ম, আদালতলৈ গৈ স্বইচ্ছায় গ্রহণ করে সনাতন হিন্দু ধর্ম। বহু বছর ধরে বিশ্বজিৎ ছন্দর প্রেমর সম্পর্ক আছিল আমিনা বেগমর, অবশেষত হিন্দু রীতি নীতি অনুসরি বিয়াত বহিল দুয়ো। ইতিমধ্যে দুয়োকে আদরি লৈছে রামকৃষ্ণ নগরৰ ৰাইজে। আনহাতে কোকৰাঝাৰৰ তিলাপাৰাত নাথ সম্প্ৰদায়ৰ এজন ব্যক্তিৰ সৈতে বিয়া হৈছিল অনামিকা নাথ উৰফে অনুষ্কা বেগমৰ। যোৱা তিনি চাৰি মাহে নিখোজ অনুষ্কা বেগমৰ স্বামীয়ে থানাত নিৰুদ্দেশ সম্পৰ্কীয় এক এজাহাৰ দাখিল কৰিছিল, কিন্তু এগৰাকী মুছলমান ব্যক্তিৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছে নিৰুদ্দিষ্ট মহিলাগৰাকী। করিমগঞ্জৰ পৰা গৌৰীশ নন্দী আৰু কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মুসলিম বিবাহ আইন বাতিলক লৈ তোলপাৰ ৰাজ্য। গতিকে বিরোধী দলপতিগৰাকীয়ে যিটো কৈছে যে হিলিং প্ৰেক্টিছৰ জৰিয়তে আমি ইউ চি চি আনিব খুজিছোঁ পিছ দুৱাৰেদি, আমি ইউ চি চিটো ফ্ৰণ্ট দুৱাৰেদি আনিম, আমি কিয় পিছ দুৱাৰেদি আনিম? চৰকাৰ নাচুৰবান্দা, বিৰোধীৰ তৰ্ক বিতৰ্ক। বলপূৰ্বকভাৱে ইউনিফৰ্ম চিভিল কোডখন যাতে আহে তাৰ বাবে বিভিন্ন ধৰণৰ যিবিলাক স্পেচিয়েল প্ৰভিজন আছিলে সেইখিনি ইয়াত ৰিপিলিং কৰিব বিচাৰিছে আৰু ইয়াক আমি আজি প্ৰতিবাদ কৰি দহ মিনিটৰ বাবে সদন ত্যাগ কৰি ওলাই আহিছোঁ। ইয়াৰ মাজতে করিমগঞ্জত ঘটিল এটা আশ্চর্যকৰ ঘটনা। সনাতন সংস্কৃতিৰ প্ৰতি আকৃষ্ট মুছলমান যুৱতী ইসলাম ধর্ম ত্যাগ কৰি গ্ৰহণ কৰিলে সনাতন ধর্ম, নাম সলনি কৰি আমিনা বেগম হলগৈ অনিমা ছন্দ। বিশ্বজিৎ ছন্দ নামৰ যুৱকৰ লগত বিবাহ পাশত আবদ্ধ হল আমিনা। আইনী প্ৰক্ৰিয়াৰে আমিনা বেগমে ললে সনাতন হিন্দু ধৰ্ম, আদালতলৈ গৈ স্বইচ্ছাই গ্ৰহণ কৰে সনাতন হিন্দু ধৰ্ম। বহু বছৰ ধৰি বিশ্বজিৎ ছন্দৰ প্ৰেমৰ সম্পৰ্ক আছিল আমিনা বেগমৰ, অৱশেষত হিন্দু ৰীতি নীতি অনুসৰি বিয়াত বহিল দুয়ো। ইতিমধ্যে দুয়োকে আদৰি লৈছে ৰামকৃষ্ণ নগৰৰ ৰাইজে। আনহাতে কোকৰাঝাৰৰ তিলাপাৰাত নাথ সম্প্ৰদায়ৰ এজন ব্যক্তিৰ সৈতে বিয়া হৈছিল অনামিকা নাথ উৰফে অনুষ্কা বেগমৰ। যোৱা তিনি চাৰি মাহে নিখোজ অনুষ্কা বেগমৰ স্বামীয়ে থানাত নিৰুদ্দেশ সম্পৰ্কীয় এক এজাহাৰ দাখিল কৰিছিল, কিন্তু এগৰাকী মুছলমান ব্যক্তিৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছে নিৰুদ্দিষ্ট মহিলাগৰাকী। করিমগঞ্জৰ পৰা গৌৰীশ নন্দী আৰু কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।